ঢোল পেপার বাতত রজনজনাই উঠি জসফিল্ড বিহু নৃত্য হুঁচৰি ওয়াংগালা গুমরাগ নৃত্যত কপিল জসফিল্ড অসমলৈ গৌৰৱ কঢ়িওৱা বঁটা প্ৰাপকেৰে সুৰীয়া লহৰ তুলিলে মঞ্জুস্তা মহন্ত ৰূপম ভূঞা শান্তা উজিৰৰ কণ্ঠ জসফিল্ডত সদৌ অসম ছাত্ৰ সন্থাৰ মুকলি বিহু পৰম্পৰা অক্ষুণ্ণ ৰাখি প্ৰতি বছৰে গৰু বিহুৰ দিনটোত আছুৱে পালন কৰি আহিছে মুকলি বিহু প্ৰতি বছৰৰ দৰে ব্যতিক্ৰমী কাৰ্যসূচীয়ে এইবাৰো ৰঙীন কৰি তুলিলে জসফিল্ডৰ বাকৰি বিহুতি আহিলে ৰমকে জমকে অভুনাচনী ঐ গছে বনে হলালে পাতে মোৰ নাচনী ঐ তুমি বহুৱনী ঐ তুমি বহুৱনী ঐ চাইনো চাই থাকিব চাইনো চাই থাকিব মন ঐ বিহুৰে বিৰিণা অ সৰু ভনী পাতে সমনীয়া অ সৰু ভনী ঐ বিহুৰে বিৰিণা অ সৰু ভনী পাতে সমনীয়া অ সৰু ভনী বিহুৱা ৰঞ্জিত গগৈ খগেন গগৈ পংকজ বৰা জয়ন্ত সোণোৱালে একেলগে জুৰিলে বিহু গীত বিহু মাৰিলে কণকণ নাচনী ঢুলিয়াই বিহু নৃত্য হুঁচৰি ৱাংগালা গুমৰাগ নৃত্যৰেও ৰঙীন হৈ পৰিল জসফিল্ড মুকলি বিহুত পদ্মশ্ৰী বঁটা সাহিত্য একাডেমী বঁটাৰ লগতে বহুকেইগৰাকী বঁটাপ্ৰাপকলৈ জনোৱা হ'ল সম্বৰ্ধনা সম্বৰ্ধনা জনোৱা হয় পদ্মশ্ৰী পাৰ্বতী বৰুৱা ওজাপালি বিশেষজ্ঞ দ্ৰোণ ভূঞা আদৰ্শ কৃষক সৰ্বেশ্বৰ বসুমতাৰী সংগীত নাটক বঁটাপ্ৰাপক সত্ৰীয়া সাধক ভৱেন বৰবায়ন তৰাৱতী মিলি গুণাকৰ দেৱগোস্বামীলৈও সন্মান সন্মান জনালে সাহিত্য একাডেমী বঁটাপ্ৰাপক প্ৰণৱজ্যোতি ডেকাকো ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাপ্ৰাপক কুলতা কুমাৰ ভট্টাচাৰ্য মঞ্জুল বৰুৱা ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাপ্ৰাপক জাহানাৰা বেগম ৰীমা পৰালৈও সন্মান সংগীত নাটক একাডেমীৰ ফেল' সন্মান প্ৰাপক দুলাল ৰয়ৰ হৈ পুত্ৰক সম্বৰ্ধনা জনোৱা হয় মুকলি বিহুৰ বাকৰিত ভিৰ কৰেহি ভিন্ন প্ৰান্তৰ লোকে বহুকেইগৰাকী অভিনেতা অভিনেত্ৰীয়েও অংশ ল'লে মুকলি বিহুৰ কাৰ্যসূচী মৌচুমী শৰ্মা বৰুৱা আৰু ৰশ্মিতা গোস্বামীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট